সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। এয়া মই সত্যেন্দ্ৰ কুমাৰ শৰ্মা। আজি আমি আলোচনা কৰিব বিচাৰিছোঁ ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে। ওৰাং ৰাষ্ট্ৰীয় উদ্যান অসমৰ দৰং আৰু শোণিতপুৰ জিলাৰ একাংশ সামৰি ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰত অৱস্থিত। কাজিৰঙাৰ ক্ষুদ্ৰ সংস্কৰণ হিচাপে পৰিচিত এই ৰাষ্ট্ৰীয় উদ্যানখন গঁড়ৰ বাবে বিখ্যাত। এই উদ্যানে প্ৰায় 78.81 বৰ্গ কিলোমিটাৰ অঞ্চল আগুৰি আছে। 1900 চনলৈকে এই অঞ্চলটোত স্থানীয় জনজাতীয় লোকসকলে বসতি কৰিছিলে, কিন্তু মহামাৰীৰ কাৰণে পাছলৈ এই অঞ্চলটো নিষিদ্ধ কৰা হয়। 1919 চনত ব্ৰিটিছে এই অঞ্চলটো ওৰাং ক্ৰীড়া সংৰক্ষিত এলেকা হিচাপে ঘোষণা কৰে। পাছলৈ ৰাজ্যিক বন বিভাগৰ অধীনৰ বন্যপ্ৰাণী বিভাগে এই অঞ্চলটোত বাঘ্ৰ প্ৰকল্প কাম হাতত লয়। বৰ্তমান এই অঞ্চলত সকলোতকৈ বেছি বাঘৰ ঘনত্ব দেখিবলৈ পোৱা যায়। 1985 চনত এই অঞ্চলটো অভয়াৰণ্য বা ৱাইল্ড লাইফ চেংচুৱাৰী হিচাপে ঘোষণা কৰা হয়। 1992 চনত এই অভয়াৰণ্য ৰাজীৱ গান্ধী বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে পুনৰ নামাকৰণ কৰা হৈছিল। 1999 চনৰ 13 এপ্ৰিলত এই অভয়াৰণ্যক ৰাষ্ট্ৰীয় উদ্যান বা নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰা হয়। ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ ভূভাগ বিভিন্ন নদীৰ সাৰুৱা পলসেৰে গঠিত হৈছে। এই অঞ্চলটো এনেদৰে ভাগ কৰিব পাৰি। পূব হিমালয়ৰ আৰ্দ্ৰ পৰ্ণপাতী অৰণ্য অঞ্চল, ইষ্টাৰ্ণ হিমালয়ান মইষ্ট ডেচিডুৱাছ ফৰেষ্ট, পূবৰ ঋতুকালীন পিতলি অঞ্চল ইষ্টাৰ্ণ ছিজনেল ছোৱাম্প ফৰেষ্ট, পূবৰ সেমেকা সাৰুৱা ঘাঁহনি অঞ্চল ইষ্টাৰ্ণ ৱেট এলোভিয়েল গ্ৰাছলেণ্ড, ছাভানা ঘাঁহনি অঞ্চল ছাভানা গ্ৰাছলেণ্ড, অৱনমিত ঘাঁহনি অঞ্চল ডিগ্ৰেডেড গ্ৰাছলেণ্ড, জলাহ অঞ্চল ৱাটাৰ বডি, সেমেকা ধূলিময় অঞ্চল মইষ্ট চেণ্ডি এৰিয়া, শুকান ধূলিময় অঞ্চল ড্ৰাই চেণ্ডি এৰিয়া। ওৰাং ৰাষ্ট্ৰীয় উদ্যান উপক্ৰান্তীয় জলবায়ু অঞ্চলৰ অধীনত। এই অঞ্চলত গ্ৰীষ্ম, বৰ্ষা আৰু শীতত প্ৰধানকৈ এই 3টা ঋতুৰ প্ৰাধান্য দেখা যায়। মে'ৰ পৰা ছেপ্টেম্বৰলৈ সাধাৰণতে বৰষুণ হোৱা দেখা যায়। শীতকালত তাপমাত্ৰা 5 ডিগ্ৰী চেণ্টিগ্ৰেডৰ পৰা গ্ৰীষ্মকালত 32 ডিগ্ৰী চেণ্টিগ্ৰেড পৰ্যন্ত দেখা যায়। এই ৰাষ্ট্ৰীয় উদ্যানত পোৱা উল্লেখযোগ্য প্ৰাণীসমূহ হ'ল গঁড়, হাতী, নাহৰ ফুটুকী বাঘ, ঢেকীয়াপতীয়া বাঘ, শৰপহু, সুগৰী পহু, বনৰীয়া মহ, গাহৰি, বিভিন্ন থলুৱা প্ৰজাতিৰ মাছ, চৰাই, বিভিন্ন প্ৰজাতিৰ পৰিভ্ৰমী চৰাই ইত্যাদি। ওৰাং ৰাষ্ট্ৰীয় উদ্যানক পৰ্যটনৰ কেন্দ্ৰ হিচাপে গঢ়ি তোলা হৈছে। গুৱাহাটীৰ পৰা ইয়াৰ দূৰত্ব 150 কিলোমিটাৰ আৰু তেজপুৰৰ পৰা ইয়াৰ দূৰত্ব 32 কিলোমিটাৰ। পৰ্যটকসকল থাকিবৰ বাবে বা এই অভয়াৰণ্যখন চাবৰ বাবে বন বিভাগৰ অতিথিশালা আৰু ইয়াত ছাফাৰীৰ ব্যৱস্থা কৰা হৈছে। গতিকে এই ৰাজীৱ গান্ধী বন্যপ্ৰাণী